নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক কিচেন পজিশন এণ্ড কুকিং ডাইৰেকশ্যন তাৰমানে ইয়াতে দুটা বস্তু সোমাই আছে এটা হৈছে পাকঘৰৰ পজিশন মানে পাকঘৰৰ যিটো অৱস্থিতি আৰু এটা হৈছে কুকিং ডাইৰেকশ্যন মানে খাদ্য বনোৱাৰ ডাইৰেকশ্যন কোনটো মুৱাকৈ কোনটো ফালে মুখ কৰি খাদ্য বনাব ঠিক আছে আজিৰ এই ভিডিঅ'টোত আমি এই দুটা পইণ্ট আলোচনা কৰিম ইয়াতে বহুবিলাক পইণ্ট থাকিব সৰু সুৰা পইণ্ট থাকিব তাৰ পিছতো কিবা নহয় কিবা পইণ্ট ৰয়ে যাব আপোনালোকে কমেন্ট কৰি নিশ্চয় খুদিব পাৰিব এতিয়া কথাটো হৈছে কিচেনৰ কাৰণে পজিশন কোনটো ভাল হ'ব প্ৰথম পইণ্ট মই আপোনালোকক গোটেই কেম্পাছৰ মানে ডায়াগ্ৰামটো ড্ৰ কৰি নাথাকো ইয়াতে মই বাৰু দেখুৱাই দিছো যে আপোনালোকৰ এইটো হৈছে ঘৰ ঠিক আছে ধৰা হল এইটো হৈ গল আপোনালোকৰ ঘৰ এটো ধৰা হল বক্স টাইপৰ ঘৰ হয় আপোনালোকৰ মানে সুবিধাৰ কাৰণে কৈ দিছো ঘৰটোৰ এটা ডাইৰেকশ্যন বিলাক কৈ দিছো এইফালে আছে আপোনালোকৰ নৰ্থ ডাইৰেকশ্যন এইফালে হল সাউথ ডাইৰেকশ্যন মানে ওপৰৰ পিনে হল উত্তৰ দিশ দক্ষিণৰ তলৰ পিনে দক্ষিণ দিশ আছে এইটো সোঁহাতৰ পিনে আছে ইষ্ট ডাইৰেকশ্যন আৰু বাওহাতৰ পিনে আছে আপোনাৰ ওয়েষ্ট ডাইৰেকশ্যন পশ্চিম দিশ এতিয়া আপোনালোকৰ গোটেই ঘৰটো হল এনেকুৱা প্ৰকৃতিত ধৰা হল আপোনালোকৰ ঘৰটোত আছে 4টা ৰুম এতিয়া মই 4 ভাগ সমানে কৰি দিলো দিয়াৰ লগে লগে ইয়াতে মই নাম্বাৰিং কৰি দিলো 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ ঠিক আছে এনেকুৱা মই নাম্বাৰিং কৰি দিলো আপোনালোকে যিকোনো ধৰণৰ নাম্বাৰিং কৰিব পাৰে তাতে কোনো ধৰণৰ কথা নাই ইয়াতে যে এনেকুৱাকৈ নাম্বাৰিং কৰিব লাগিব এতিয়া মই এই দিশটো কাহত মই দেখুৱাই থৈ দিছো বাৰু আপোনালোকৰ কাৰণে এইটো হৈ গল দিশৰ কাৰণে দেখুৱাবৰ কাৰণে এটা মই জাস্ট আৰহি দেখুৱাইছো এইটো হৈ গল উত্তৰ দিশ দক্ষিণ দিশ পূব আৰু এটো হৈ গল আপোনালোকৰ পশ্চিম দিশ এনেকুৱা ধৰণৰ দিশবিলাক থাকিব এতিয়া কথাটো হৈছে যে আপোনালোকৰ যেটো ঘৰ আছে মানে এইটো হৈ গল আপোনালোকৰ কাৰণে ঘৰ আপোনালোকৰ ঘৰৰ কোনটো দিশত আপোনালোকৰ পাকঘৰৰ পজিশনটো হ'ব এতিয়া পাকঘৰ বুলি ক'লে আপোনালোকৰ দুটামান বস্তু মনত ৰাখিব লাগিব পাকঘৰ হৈছে যত জুই জ্বলে যত খানা বনোৱা হয় যত লগতে আপোনালোকৰ কেতিয়াবা বেচিনো থাকিব মানে ওয়াশ বেচিন হয় বা বাসন বৰ্তন ধুবৰ কাৰণে বেচিন থাকিব এই সকলোবিলাক দিশ আপোনালোকে চাব লাগিব পাকঘৰত সচৰাচৰ আৰু কি থাকে পাকঘৰত থাকে আপোনালোকৰ ফ্ৰিজ থাকিব পাকঘৰত আপোনালোকৰ কি থাকিব গেছৰ চুলা থাকিব তাৰ পিছত সিঙ্ক বা যেটো বেচিন বুলি কৈছো সিঙ্ক এটা থাকিব তাৰ পিছত আপোনালোকৰ আৰু কিছুমান বস্তু থাকিব যেনেকুৱা ধৰি লওক আপোনালোকৰ ডাইনিং টেবুলো কিছুমানৰ থাকে যাৰ ধৰি লওক আপোনালোকৰ ৰুমটো ডাঙৰ থাকে এতিয়া বহুত পজিশন আছে পজিশন অনুযায়ী মই আপোনালোকক দেখুৱাই দিছো সো ইয়াতে আপোনালোকে চাব এইটো হৈ গল উত্তৰ দিশ এইটো হৈ গল পূব দিশ উত্তৰ আৰু পূবৰ এই যেটো ডাইৰেকশ্যন হ'ব এইটো হৈ গল আপোনালোকৰ নৰ্থ ইষ্ট ডাইৰেকশ্যন ঠিক আছে এই সেন্টাৰ পইণ্টৰ পৰা এনেকুৱা কাজৰ মই টানি দিও এই ডাইৰেকশ্যনটো হৈ যাব আপোনালোকৰ কাৰণে নৰ্থ ওয়েষ্ট ডাইৰেকশ্যন মানে উত্তৰ পূব দিশ এইটো হৈ গল উত্তৰ পশ্চিম দিশ ঠিক তেনেদৰে যদি মই এনেকুৱাকৈ এৰো এডাল টানি দিও এইটো হৈ গল আপোনালোকৰ কাৰণে সাউথ ওয়েষ্ট ডাইৰেকশ্যন অৰ্থাৎ দক্ষিণ পশ্চিম দিশ আৰু আপোনালোকৰ ইয়াৰ পৰা যদি আৰু এডাল মই এনেকুৱাকৈ আস্থানি দিও তাৰ মানে আপোনালোকৰ ঘৰৰ সেন্টাৰ পইণ্টত ইয়াতে যদি আপোনালোকে থিয় দি ইয়াতে যদি আপোনালোকে ইয়াৰ পৰা যদি চাই সো এই ডাইৰেকশ্যনটো হৈ যাব আপোনালোকৰ সাউথ ইষ্ট ডাইৰেকশ্যন ঠিক আছে সো এতিয়া মই বাৰু আপোনালোকক বিভিন্ন ডাইৰেকশ্যন দেখুৱালো আসলতে বাস্তু অনুযায়ী এই 8টা ডাইৰেকশ্যন নহয় 16টা ডাইৰেকশ্যন চোৱা যায় তাৰ মানে এইটো উত্তৰ দক্ষিণ পূব পশ্চিম তাৰ পিছত উত্তৰ পূব হৈ গল এইটো তাৰ পিছত এইটো দক্ষিণ পূব হৈ গল এইটো দক্ষিণ পশ্চিম হৈ গল আৰু এইটো হৈ গল উত্তৰ পশ্চিম সো এনেকুৱা ধৰণে এই 8টা ডাইৰেকশ্যন হল ইয়াৰ উপৰিও আৰু কিছুমান ডাইৰেকশ্যন থাকে এনেকুৱা আৰু ভাগ এটা কৰি এইটো হৈ যাব নৰ্থ অফ নৰ্থ ইষ্ট NNE তাৰ মানে হৈ গল বুজিব পাৰিছে তাৰ মানে নৰ্থ ইষ্টৰ পৰা উত্তৰৰ পিনে ইয়াতে আৰু এটা ভাগ কৰিলে এনেকুৱা হৈ যায় ইয়াতে ইমানখিনি জানিব নালাগে আৰু ইফালেও এনেকুৱাকৈ আপোনালোকৰ আৰু দুভাগ কৰি পেলাই এইবিলাক আহি যাব আপোনালোকৰ মানে টোটাল 16টা ডাইৰেকশ্যন আহিব এতিয়া ইয়াতে ইমান বিলাক পইণ্ট আপোনালোকে জানিবৰ আসলতে প্ৰয়োজন নাই কিন্তু যিসকলে বাস্তুৰ চৰ্চা কৰে তেওঁলোকে নিশ্চয় এই পইণ্টটো অলপ মনত ৰাখিবলগীয়া হয় এতিয়া আপোনালোকৰ পাকঘৰ যেটো হয় পাকঘৰটো কেনেকুৱা ধৰণে ভাবিব যে আপোনাৰ যদি এখন গাড়ী আছে গাড়ীৰ ইঞ্জিনটো হৈছে আপোনালোকৰ পাকঘৰ তাৰমানে আপোনালোকৰ ঘৰখন যদি হয় গাড়ী তেতিয়া হলে ঘৰখনৰ ইঞ্জিন যেটো মূল উৎস যত শক্তিৰ উৎস হ'ব যত খানা বনাব আপোনালোকে খাদ্য বনাই কিনে আপোনালোকে ভোজন কৰিব সো সেইটো হৈ গল আপোনালোকৰ কি হ'ব গাড়ী এখনৰ ইঞ্জিনৰ নিচিনা ইঞ্জিনটো যেনেকুৱা ধৰণে ভাল নাথাকিলে মজবুত নাথাকিলে আপোনালোকৰ গাড়ীখন দুৰ্বল হৈ যায় ঠিক তেনেদৰে আপোনালোকৰ পাকঘৰটো যদি দুৰ্বল থাকে পাকঘৰত যদি বাস্তু দোষ থাকে তেতিয়া হলে আপোনালোকৰ পাকঘৰটোৰ ক্ষেত্ৰত আপোনালোকৰ স্বাস্থ্যৰ লগতে মেন্টেল হেলথকো ই
ডিষ্টাৰ্ব কৰিব এতিয়া ইয়াতে দুটা পইণ্ট আপোনালোকে জানিব যে প্ৰত্যেকটো পাকঘৰত সচৰাচৰ আপোনালোকে দুটা পইণ্ট দেখিব সো তাৰে পিছতো মই আপোনালোকক ইয়াতে বাৰু মই এইখিনি মচিয়ে দিছোঁ আপোনালোকক বুজাবৰ কাৰণে সুবিধা হ'বৰ কাৰণে মই এইখিনি মচি দিলোঁ বাৰু বিভিন্ন ডাইৰেকশ্যনবিলাক মই ইয়াতে নাইকিয়া কৰিলোঁ মুঠতঃ আপোনালোকৰ উত্তৰ দিশটো থাকিলে এইটো পশ্চিম এইটো দক্ষিণ আৰু এইটো পূব এনেকুৱা ধৰণে ইয়াতে পজিশ্যন কোনটো হ'ব প্ৰথম পইণ্টটো হৈছে যে পজিশ্যন মই মাজতে ক'ব বিচাৰিছোঁ যে আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বাস্তুৰ ওপৰত মই বহুত ভাল ধৰণে আপোনালোকক প্ৰত্যেকটো পইণ্ট মানে ডিটেইলছত বুজাই দি আপোনালোকক কিয় থাকিব লাগে কিয় থাকিব নালাগে এই পইণ্টছবিলাক মানে কৈ পেলাই আপোনালোকক মই বুজাই দিম সো আপোনালোকে এইখিনি ক্ষেত্ৰত আপোনালোকে অলপ পাৰিলে মানে আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব যিমানখিনি পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্টছ কৰিব এতিয়া কথাটো হৈছে যে আপোনালোকৰ পাকঘৰৰ ইম্পৰ্টেঞ্চ কিমানখিনি পাকঘৰটো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ পাকঘৰৰ যিটো ডাইৰেকশ্যন হ'ব ইয়াৰে পাকঘৰৰ সবচে বেষ্ট ডাইৰেকশ্যন হৈ যায় যিটো সাউথ ইষ্ট ডাইৰেকশ্যন ইয়াতে 3 নম্বৰ যিটো ৰুম লিখিছোঁ এই 3 নম্বৰ ৰুমটো হৈ যায় আটাইতকৈ বেষ্ট ডাইৰেকশ্যন মানে পাকঘৰ বনাবৰ কাৰণে সাউথ ইষ্ট ডাইৰেকশ্যনটো সবচে ভাল কাৰণ দক্ষিণ ডাইৰেকশ্যনটো হৈছে মংগলৰ ডাইৰেকশ্যন ইষ্ট ডাইৰেকশ্যনটো হৈছে ৰবিৰ ডাইৰেকশ্যন মানে আপোনালোকৰ কাৰণে ৰবি আৰু মংগল দুটাই অগ্নিতত্ত্বৰ গ্ৰহ হয় সো মই ইয়াতে লিখি দিলোঁ ৰবি হৈছে এটা অগ্নিতত্ত্বৰ গ্ৰহ মংগল হৈছে এটা অগ্নিতত্ত্বৰ গ্ৰহ দুটাৰ কাৰণে ডাইৰেকশ্যন কোনটো ৰবিৰ কাৰণে হৈছে পূব দিশ আৰু মংগলৰ কাৰণে হৈছে আপোনালোকৰ কাৰণে সাউথ বা যিটো দক্ষিণ দিশ এতিয়া ৰবি আৰু মংগল যিহেতু দুটা অগ্নিতত্ত্বৰে গ্ৰহ হয় সো হেতু অনুযায়ী আপোনালোকে পাকঘৰৰ পজিশ্যনটো আপোনালোকৰ কাৰণে সবচে বেষ্ট পজিশ্যন হ'ব দক্ষিণ পূব দিশটো ইয়াতে এই যিখিনি মই এই যিটো ঘৰৰ কথা ক'লোঁ ইয়াতে এইটো ৰুমটো হৈ গ'ল আপোনালোকৰ কাৰণে আটাইতকৈ বেষ্ট পজিশ্যন এতিয়া এই ঘৰৰ পজিশ্যনটো বাৰু গম পালে কিয় কৰিলোঁ কাৰণটো কৈ দিছোঁ অগ্নিতত্ত্বৰ মানে গ্ৰহৰ সৈতে আপোনালোকে ৰিজাব লাগিব কাৰণ আপোনালোকৰ পাকঘৰত সদায়ে জুই জ্বলিব ঠিক আছে এতিয়া আৰু কেইটামান পইণ্ট আছে যে জুইয়ে মানে এটা বস্তুক দহন কৰে যদি আপোনালোকে ডাইৰেক্টলি জুইত দিয়ে ইয়াক পুৰি দহন কৰি বা দহিত কৰি কিনে তাক শেষ কৰি দিয়ে তেনেকুৱা ধৰণৰ বা আপোনালোকে যদি সীমিত পৰিমাণৰ জুই দি কিনে এটা খাদ্য যদি সিজাব বিচাৰে সি আকৌ বেছি উপযুক্ত কৰি তোলে খাবৰ উপযুক্ত কৰি তোলে সো মানুহৰ ঘৰৰ সুস্বাস্থ্য মানে উমৈহতীয়া সকলোৰে বাবে একেলগে যিটো সুস্বাস্থ্য হ'ব সেইটো মেইনলি ডিপেণ্ড কৰিব পাকঘৰৰ ওপৰত পাকঘৰৰ বাস্তুৰ সেইকাৰণে ইম্পৰ্টেণ্ট আছে 2 নম্বৰ পইণ্টটো হৈছে যে আপোনালোকৰ ঘৰৰ ইনকামৰ ওপৰত ইফেক্ট কৰে তাৰমানে অগ্নিতত্ত্ব অগ্নি হৈছে ফায়াৰ তেনেকুৱা আপুনি এটা কাম কৰাৰ যিটো স্পৃহা সেই বস্তুটো ক'ৰ পৰা আহিব কাম এটা কৰিবৰ কাৰণে যিটো আপোনালোকৰ মনৰ ইচ্ছা ক'ৰ পৰা আহিব আপোনাৰ মনত ফায়াৰ এলিমেণ্ট মানে মজবুত থাকিব লাগিব আপোনালোকৰ ঘৰত জুই যিটো ডাইৰেকশ্যন হয় বা আপোনালোকৰ পাকঘৰৰ যিটো ডাইৰেকশ্যন হয় ভাল পজিশ্যনত থাকিব লাগিব ইয়াতে মই বাৰু আপোনালোকক জনাইও দিম যে নাথাকিলে কি কৰিব সেইটোও জনাই দিম ইয়াতে বাৰু মই কৈ দিছোঁ যে আপোনালোকৰ পাকঘৰৰ সবচে বেষ্ট পজিশ্যন হৈ গ'ল আপোনালোকৰ কাৰণে সাউথ ইষ্ট ডাইৰেকশ্যন এইটো কি বুলি কয় অগ্নিকোণ বুলি কোৱা হয় অগ্নি ঈশান বায়ু নৈৰিত এনেকুৱাকৈ থাকে সো সাউথ ইষ্ট ডাইৰেকশ্যনটো হৈ গ'ল অগ্নিকোণ সো অগ্নিকোণত আপোনালোকৰ পাকঘৰটো থাকিব লাগে ঠিক আছে এতিয়া অগ্নিকোণত থাকিব লাগে এতিয়া নাথাকিব ক'ত লাগে সেইটো কৈ দিছোঁ আপোনালোকৰ নৰ্থ ইষ্ট যিটো ডাইৰেকশ্যন হয় নৰ্থ ইষ্ট ডাইৰেকশ্যনত আপোনালোকৰ পাকঘৰ থাকিব নালাগে কাৰণ নৰ্থ ইষ্ট ডাইৰেকশ্যনত যিটো আপোনালোকৰ ঈশান ডাইৰেকশ্যন হয় ঈশান ডাইৰেকশ্যনত আপোনালোকৰ ৱাটাৰ এলিমেণ্ট আপোনালোকে ৰাখিব লাগে ৱাটাৰ এলিমেণ্ট থাকিব পাৰে ঈশান ডাইৰেকশ্যনত আপোনালোকৰ মানে পানীৰ ডাইৰেকশ্যন হয় সো এইটো ফালে যদি আপোনালোকে জুই জ্বলায় তেতিয়াহ'লে আপোনালোকৰ স্বাস্থ্যৰ ওপৰত বিশেষভাৱে হানি আহিব স্বাস্থ্যক অৱনমিত কৰিব ঠিক আছে সো এই মানে আপোনালোকৰ যদি এই ধৰণৰ যিটো আপোনালোকৰ মই যে ক'লোঁ নৰ্থ ইষ্ট ডাইৰেকশ্যন উত্তৰ পূব দিশত যিটো ভগৱানৰ ডাইৰেকশ্যন বুলি কোৱা হয় বৃহস্পতিৰ ডাইৰেকশ্যন হয় নৰ্থ ইষ্ট সো এইটো ডাইৰেকশ্যনত আপোনালোকে মানে এই পাকঘৰটো ৰাখিব নালাগে পৰাপক্ষত ৰাখিব নালাগে এতিয়া কাৰোবাৰ ক্ষেত্ৰত অপশ্যন নাথাকিলে সেইটো বেলেগ কথা সেইটোৰো সলিউশ্যন উলিয়াব পৰা যাব এতিয়া সলিউশ্যনটো বাৰু মই কৈ দিছোঁ আপোনালোকৰ ক্ষেত্ৰত যদি উত্তৰ পূব দিশত আপোনালোকৰ পাকঘৰ থাকে মইতো ক'লোঁ ঠিক নহয় থাকিলে কি কৰিব এতিয়া আপোনালোকৰ যিটো বাৰ্ণাৰ থাকিব এই যিটো আপোনালোকৰ গেছৰ চুলা থাকিব ধৰা হ'ল এইটো গেছৰ
চুলা ইয়াতে এইটো এটা চুলা আছে আৰু এইটো এটা চুলা আছে এই চুলাটো যিমান সম্পূৰ্ণৰূপে এই গেছৰ ষ্টোভ যিটো হয় এই ষ্টোভটোৰ তলত পাৰিলে আপোনালোকে এটা কাম কৰিব গ্ৰীণ কালাৰৰ মানে পাথৰ বা শিলৰ এতিয়া মাৰ্বলৰ তেনেকুৱা যদি পায় গ্ৰীণ কালাৰৰ তেনেকুৱা কিছুমান গ্ৰানাইটো পাব পাৰে বা মাৰ্বলো পাব পাৰে সো এনেকুৱা ধৰণৰ আপোনালোকে গ্ৰীণ কালাৰৰ শিল যিটো প্ৰাকৃতিকভাৱে মানে পোৱা বস্তু হয় গ্ৰীণ কালাৰৰ পেইন্ট কৰি নহয় পেইন্ট কৰিলেও আংশিকভাৱে হ'ব কিন্তু গ্ৰীণ কালাৰৰ শিল বা পাথৰৰ ওপৰত বনাব পাৰিলে বেছি ভাল হ'ব এতিয়া আপোনালোকক আৰু এটা পইণ্ট মই কৈ দিছোঁ যে আপোনালোকৰ ইয়াতে প্ৰথম পইণ্টটো হৈ যাব যে ঘৰখনৰ যদি আপোনালোকৰ যদি এই নৰ্থ ইষ্ট ডাইৰেকশ্যনত যদি পাকঘৰ থাকে তেতিয়াহ'লে কেইটামান মেইন মানে প্ৰব্লেম আহিব এটা হৈছে ডিচিশ্যন মেকিঙত দুৰ্বল হ'ব ঘৰৰ প্ৰত্যেকজন মানুহৰ ক্ষেত্ৰত ডিচিশ্যনটো ভুল ডিচিশ্যন লোৱাৰ সম্ভাৱনাটো বাঢ়ি যায় তাৰপিছত আৰু দ্বিতীয়টো প্ৰব্লেম হৈ যাব আপোনালোকৰ এক্সপেণ্ডিচাৰ বা যিটো ঘৰৰ খৰচৰ ক্ষেত্ৰত ঠিক আছে আৰু এটা হৈ যায় আপোনালোকৰ যিটো শ্বৰ্ট টেম্পাৰ মানে আপোনালোকৰ যিটো পটককৈ খং উঠে তেনেকুৱা ধৰণৰ হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায় এতিয়া নৰ্থ ইষ্ট ডাইৰেকশ্যনত ৰাখিলেতো মই ক'লোঁ সলিউশ্যন কি হ'ব আপোনালোকে আকৌ এবাৰ ৰিৱাইণ্ড কৰি চাই ল'ব ঠিক আছে যদি মিছ কৰিছে এতিয়া আপোনালোকৰ ঘৰত দুটা পইণ্ট আৰু এটা থাকিব মানে দুটা পইণ্ট চাবলগীয়া থাকিব মই বাৰু এই যিটো 3 নম্বৰ ৰুম আছে ডাঙৰকৈ বাৰু ইয়াতে আঁকি দেখুৱাই দিলোঁ এইটো হৈ গ'ল আপোনালোকৰ 3 নম্বৰ ৰুম ঠিক আছে থাৰ্ড ইয়াতে মই ঘৰটো যে দেখুৱালোঁ থাৰ্ড নম্বৰ মানে এই ৰুমটোকে মই ইয়াতে মই ডাঙৰকৈ দেখুৱাই দিলোঁ ঠিক আছে এই ৰুমটোৰ এতিয়া আপোনালোকৰ কোনটো দিশত ৰাখিব লাগিব পাকঘৰটোৰ মানে পাকঘৰটোৰ পজিশ্যন হৈ গ'ল আপোনালোকৰ সাউথ ইষ্ট ডাইৰেকশ্যন ইয়াৰে ভিতৰত যেতিয়া আপোনালোকে খানা বনাব তেতিয়া এই পূবমুৱাকৈ যদি আপোনালোকে যদি ষ্টোভটো ৰাখিব পাৰে সবচে বেষ্ট হ'ব এইটো ষ্টোভ বুলি মই কৈ দিলোঁ এইটো বাৰ্নাৰ দুটা আছে ইয়াতে আপোনালোকৰ এই চুলাটো ইয়াতে ৰাখিলে সো আপোনালোকে এইফালে এনেকুৱাকৈ এইমুৱাকৈ পূবমুৱাকৈ মুখ কৰি এইটো ফালে মই ৰাইট হেণ্ড চাইডে পূব দেখুৱাই দিছোঁ নহয় সো পূবমুৱাকৈ যদি আপোনালোকে খানা বনায় সেইটো আপোনালোকৰ কাৰণে ভাল হৈ গ'ল পজিশ্যনটো সবচে ভাল হৈ গ'ল নহ'লে বা যদি পূবমুৱাকৈ বনাবলৈ অসুবিধা হয় তেতিয়াহ'লে আপোনালোকে এইটো ৰুমতে আপোনালোকে এনেকুৱাকৈ বনাব পাৰিব ইয়াতে যদি এইটো এটা মানে বাৰ্নাৰ আছে আপোনালোকে উত্তৰমুৱাকৈ বনাব পাৰিব কিন্তু সবচে বেষ্ট ডাইৰেকশ্যন হৈছে পূবমুৱাকৈ বনাব ঠিক আছে সো ইয়াতে এটা পইণ্ট আপোনালোকৰ ক্লিয়াৰ হ'ল তাৰপিছত আৰু এটা পইণ্ট হৈ গ'ল এতিয়া বেচিন যিটো হ'ব বেচিনৰ ডাইৰেকশ্যন কোনটো হ'ব ইয়াতে আপোনালোকক মই দেখুৱাই দিছোঁ যে বেচিনৰ ডাইৰেকশ্যন এতিয়া আপোনালোকৰ ঘৰটোৰ ক্ষেত্ৰতো ক'লোঁ যে এইটো ফালে আপোনালোকৰ চুলাটো থাকিব লাগে আৰু আপোনালোকৰ এই ঘৰটোৰ য'ত চুলা থাকিব তাৰে সম্পূৰ্ণৰূপে মানে বিপৰীত দিশত বেচিন ৰাখিব পাৰিলে ভাল ইয়াতে যদি চুলাটো এনেকুৱাকৈ আছে আপোনালোকে বেচিনটো এইটো কৰ্নাৰত ৰাখি দিব ঠিক আছে ইয়াতে মই এটাই ডাঙৰকৈ দি দিলোঁ এইটো হৈ গ'ল আপোনালোকৰ বেচিন বা এইটো সিংক য'ত আপোনালোকে বাচন বৰ্তন ধুব এতিয়া কথাটো হৈছে যে আপোনালোকৰ এই দুটা পজিশ্যন আপোনালোকৰ গম পালোঁ ইয়াৰ পিছত এতিয়া কাৰোবাৰ যদি অপশ্যন নাই কাৰোবাৰ ক্ষেত্ৰত দেখিবলৈ পাৰিব যে আপোনালোকৰ এনেকুৱাকৈ এখন স্ল্যাব বনাইছে স্ল্যাবখনৰ এইখিনিতে আপোনাৰ চুলাটো আছে আৰু একেলগে আপোনালোকৰ বেচিনটো আছে এতিয়া কি কৰিব ঠিক আছে একদম একেলগে যদি মানে কানেক্টেড হৈ থাকে তেতিয়াহ'লেতো অলপ প্ৰব্লেমেটিক হ'ব কিন্তু মাজতে যদি অলপ গেপছ থাকে মই বাৰু দেখুৱাই দিছোঁ ইয়াতে আপোনালোকৰ এই স্ল্যাবখনৰ ইয়াতে দেখিবলৈ পাৰিছে মানে যিখন ছাদ আপোনালোকে দি লয় এইটো হৈ গ'ল আপোনালোকৰ বেচিন ঠিক আছে এইটো হৈ গ'ল আপোনালোকৰ মানে চুলা ঠিক আছে চুলা বুলি মই ইয়াতে লিখি দিলোঁ সো এইটো হৈ গ'ল আপোনালোকৰ বেচিন আৰু এইটো হৈ গ'ল আপোনালোকৰ চুলা মাজতে যদি গ্যাপ থাকে ছাদখনত আপোনালোকৰ যিখন চাজা বনাই কিনে আপোনালোকে তাতে ৰাখিছে সো মাজতে এই যিখিনি পৰ্চন মাজৰ পৰ্চনখিনিত আপোনালোকে গ্ৰীণ প্লান্ট তাৰমানে মানি প্লান্ট নহয় দে মানি প্লান্টৰ বাহিৰে গ্ৰীণ প্লান্টৰ কিবা এটা সৰুকৈ হ'লেও টাব ৰাখিব পাৰে সৰুকৈ হ'লেও কিবা এডাল গছৰ মানে লতা হ'লেও আপোনালোকে ৰাখিব পাৰে সেইটো কৰিলে আপোনালোকৰ তাৰো বাস্তু দোষ যিটো হৈ গৈছে আপোনালোকৰ মানে পাকঘৰত যিটো আপোনালোকৰ বাস্তুৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব সেইটো আপোনালোকৰ ঠিক হ'ব লাহে লাহে আপোনালোকৰ মানে মানুহবিলাকৰ যিটো অলপ খিংখিঙীয়া মানে নেচাৰৰ ফৰ্মেশ্যন হৈছিলে সেইটো ঠিক হ'ব মংগল যিটো ডিষ্টাৰ্ব হৈছিল মংগল গ্ৰহত অলপ ডিষ্টাৰ্ব হৈ যায়তো তাৰমানে অগ্নিৰ সৈতে পানীৰ মানে সহ অৱস্থান হ'ব নোৱাৰে ঠিক আছে সো সেই পইণ্টটো এটা চিম্পল পইণ্ট হয় জুইত যেনেকুৱাকৈ পানী ঢালিলে নুমাই যাব আৰু পানীৰ ওপৰত আপুনি জুই ধৰিব বিচাৰিলে নহ'ব সো তেনেকুৱা ধৰণৰ আপোনালোকে বুজি ল'ব এতিয়া কথাটো হৈছে যে আপোনালোকৰ এই এটা সলিউশ্যন হ'ল আৰু কেইটামান পইণ্ট আপোনালোকক কৈ দিছোঁ সদায় আপোনালোকৰ গেছৰ যিটো বাৰ্নাৰ
বাৰ্ণাৰ থাকিব চুলা থাকিব হয় আপোনালোকৰ পূবমুৱাকে থাকিব নহলে বা উত্তৰমুৱাকে থাকিব যেটো তাৰমানে যেটো ফেচিং হ'ব তাৰমানে আপোনালোকৰ মুখখন যেটো মুৱাকে খানাটো বনাব সিংটো ক'ত থাকিব সিংটো থাকিব নৰ্থ ইষ্ট কৰ্নাৰত ঠিক আছে নৰ্থ ইষ্ট এই ৰুমটোৰে ইয়াতে নৰ্থ ইষ্ট যেটো কৰ্নাৰ হৈ গ'ল হেতু হৈ গ'ল আপোনালোকৰ সিংকৰ ডাইৰেকচন মই ইয়াতে ডাঙৰকৈ দেখুৱাই দিছো আৰু আপোনালোকৰ চুলাৰ ডাইৰেকচনটো ক'ত হ'ল সাউথ ইষ্ট যেটো ৰুম আছে তাৰে ভিতৰত আপোনালোকৰ দক্ষিণৰ পিনে বা আপোনালোকৰ দক্ষিণ পূবৰ পিনে যেটো কৰ্নাৰ পৰিব হেতু কৰ্নাৰত আপোনালোকে ৰাখিব পাৰিলে সবচে বেষ্ট হ'ব এতিয়া আপোনালোকে ফ্ৰিজটো ক'ত ৰাখিব ফ্ৰিজ মানে কি আপুনি বস্তু ষ্ট'ৰ কৰিব তাতে পাচলি হওক বা আপোনালোকে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী হওক বা ফলমূলে হওক পাচলি হওক আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰিব সো এটো হৈছে এটা ষ্ট'ৰেজ হাউস মানে এটা হেভি বস্তু সো হেভি বস্তুটো কোন পিনে ৰাখিব লাগিব আপোনালোকৰ যেটো হয় সাউথ ওয়েস্ট ডাইৰেকচনত ৰাখিব লাগিব নহলে বা আপোনালোকৰ মানে সাউথৰ পিনে ৰাখিব লাগিব এই যেটো হৈ গ'ল আপোনালোকৰ কৰ্নাৰ ইয়াতে থাকিব লাগিব আপোনালোকৰ এফ বুলি লিখি দিলো এটো হৈ গ'ল ফ্ৰিজৰ পজিশন এটো হৈ গ'ল আপোনালোকৰ মানে কুকিং সি এটো হৈ গ'ল আপোনালোকৰ বেসিন বি ঠিক আছে সো এনেকুৱা ধৰণে আপোনালোকৰ পজিশন বিলাক থাকিব লাগিব আপোনালোকৰ ক্ষেত্ৰত এটা দুটামান পইণ্ট আৰু ক্লিয়াৰ কৰি দিছো যে আপোনালোকৰ পাকঘৰৰ হৈতে পাকঘৰৰ যিখন ওয়াল থাকিব তাৰে হৈতে টয়লেট এটাচ হ'ব নালাগে এই যেটো পাকঘৰ হল ইয়াতে লগালগিকে ইয়াতে বলে টয়লেটটো বনাই ৰাখিছে তেনেকুৱাকে নবনাব তেনেকুৱা বনালে আপোনালোকৰ বাস্তু দোষ আহি যাব আপোনালোকে পূজা ঘৰটো এই পাকঘৰৰ সংলগ্ন কৰি ওয়ালৰ লগত কন্টাক্ট কৰি ইয়াতে বলে বাহিৰতে বলে পূজা ঘৰ বনাই দিছে এনেকুৱাকে হলো নবনাব সংলগ্ন কৰি নবনাব মাজত গ্যাপ ৰাখি বনাব কথা নাই তাৰ পিছত আপোনালোকৰ ক্ষেত্ৰত আৰু এটা হৈছে যে যেটো ষ্টেয়াৰকেছ কিছুমানৰ ক্ষেত্ৰত আজিকালি বহুতেই বনায় মানে ঠাইৰ অভাৱত বুলি কৈও বনায় কিছুমানে মানে নিজৰ খটখটিৰ তলতে ষ্টেয়াৰৰ তলতে মানে যত ওপৰলৈ যোৱা বিল্ডিংৰ তল ওপৰলৈ যোৱা খটখটিৰ তলতে আপোনালোকে পাকঘৰটো বনাই দিয়ে এইটো এটা মানে পজিশন ভাল নহয় ইয়াৰ ক্ষেত্ৰতো বাস্তু দোষ আহি যায় এটা ডাইৰেকচন অনুযায়ী কিছুমান প্ৰতিকাৰ কৰিব লাগিব আপোনালোকে নিশ্চয় কৰিব লাগিব আৰু ফৰ্থ পইণ্ট হৈছে আপোনালোকৰ যেটো বেডৰুম বিশেষকৈ নৱবিবাহিত দম্পতিৰ বেডৰুম ইয়াৰ লগত কানেক্টেড হ'ব নালাগে এটা কোনোবা যদি সিংগলি থাকে তেতিয়া হলে বিশেষ প্ৰবলেম নাই তথাপিও আপোনালোকৰ বিবাহিত দম্পতিৰ ক্ষেত্ৰতে কৈছো যে আপোনালোকে একেলগে ইয়াতে মানে সংলগ্ন ৰুমত থাকিব নালাগে পাকঘৰৰ ঠিক আছে সো এইবিলাক আছিল কেইটামান ইম্পৰ্টেন্ট পইণ্ট এতিয়া মই আপোনালোকক তো কলৈ যে বাৰ্নাৰ আৰু আপোনালোকৰ গেছৰ চুলাটো একেলগে থাকিব নালাগে এতিয়া থাকিলেনো কি কৰিব মইতো হেতু কলো যে মাজতে গ্ৰীণ প্ল্যান্ট ৰাখিব ঠিক আছে এইখিনি কৰিব পাৰিলে ভাল হ'ব আপোনালোকৰ বেসিন আৰু বাৰ্নাৰৰ মাজত দূৰত্ব সদায় অতি কম 4 ফুট মান দূৰত্ব থাকিব লাগে তেতিয়া হলে ভাল এখন মানে স্ল্যাবত পাৰাপক্ষত বনাব নালাগে তেতিয়া হলে অলপ প্ৰবলেমৰ ক্ৰিয়েট হয় ঠিক আছে নহলে বা এনেকুৱা কি হয় যে যদি একেলগে বনাই থৈ দিছে এই সকল মানুহৰ যেটো মেন্টালিটিটো অলপ মানে গৰমাগৰমি হৈ যায় বা যেটো মানে শৰ্ট টেম্পাৰ হৈ যায় পটককে যেটো ৰিঅ্যাকশন দিয়ে তেনেকুৱা ধৰণৰ হৈ যায় আৰু এটা প্ৰবলেম হৈ যায় যেটো হৈ যায় আপোনালোকৰ খৰচ মানে বাঢ়ি যায় যিমান উপাৰ্জন হ'ব তাৰ তুলনাত আপোনালোকৰ আৰু বেছি মানে উপাৰ্জনৰ তুলনাত খৰচৰ ক্ষেত্ৰত অধিক দেখা যায় এইটো আছিল 3 নম্বৰ ৰুমটো সবচে বেষ্ট পজিশন নৰ্থ ইষ্ট ডাইৰেকচনত পাৰাপক্ষত বনাব নালাগে কাৰণ এটো মানে জলৰ বা পানীৰ ডাইৰেকচন হয় সো আপোনালোকে এইখিনি নিয়ম মানি ঘৰত চলিব সো কুকিংৰ ডাইৰেকচনটো কলো কিচেনৰ পজিশনটো কলো ভিডিওটো চাই কেনেকুৱা লাগিল কমেন্টত নিশ্চয় জনাব আপুনি যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়া হলে WhatsAppত কন্টাক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিওত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহলে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিও কিহৰ ওপৰত চাব বিচাৰে কমেন্টত জনাব ধন্যবাদ